ৰকিবুল হুছেইনৰ বাবে এতিয়া থৰক বৰক কংগ্ৰেছৰ ভেটি। কেৱল ৰকিবুল হুছেইনৰ বাবেই শ শ কংগ্ৰেছীয়ে এতিয়া ত্যাগ কৰিছে কংগ্ৰেছ আৰু যোগদান কৰিছে বিজেপিত। ৰকিবুল হুছেইনৰ ব্যৱহাৰ আৰু কৰ্মত অসন্তুষ্ট একাংশ কংগ্ৰেছী আৰু এইসকল কংগ্ৰেছীয়ে এতিয়া কংগ্ৰেছ ত্যাগ কৰি বিজেপিলৈ গমন কৰিছে। ক'ৰবাত নহয় ক'ৰবাত এতিয়া সহায় কৰিছে নেকি ৰকিবুল হুছেইনে বিজেপিলৈ যোৱা কংগ্ৰেছীসকলক, সেইলৈ এতিয়া সামাজিক মাধ্যমত চৰ্চা চলিছে। ৰকিবুল হুছেইনৰ কামত অসন্তুষ্ট হৈ পৰি বিজেপিত যোগদান কৰিছে একাংশ কংগ্ৰেছীয়ে। ৰকিবুল হুছেইনৰ কামত অসন্তুষ্ট হৈ বিজেপিত যোগদান কংগ্ৰেছীৰ। চামগুৰিৰ হালপাৰাত ৰকিবুল হুছেইনৰ বিৰুদ্ধে অসন্তুষ্ট বহুজন। চামগুৰিৰ হালপাৰাত ৰকিবুল হুছেইনৰ বিৰুদ্ধে অসন্তুষ্ট হোৱাৰ পিছতেই কংগ্ৰেছ ত্যাগ কৰিছে বহুজনে। ৰকিবুল হুছেইনৰ কাম কাজত অসন্তুষ্ট হৈ বিজেপিত যোগদান কৰিছে বহুজনে। বিজেপিত যোগদান কৰাৰ মূল কাৰণ ৰকিবুল হুছেইন বুলি মন্তব্য কৰিছে এইসকলে। কলিয়াবৰ জিলা সংখ্যালঘু মৰ্চাৰ সম্পাদকৰ উপস্থিতিত যোগদান কাৰ্যসূচী অনুষ্ঠিত হয় আৰু এই যোগদান কাৰ্যসূচীত বহু কংগ্ৰেছে যোগদান কৰিছে বিজেপিত। বিধায়ক ৰকিবুল হুছেইনৰ ব্যৱহাৰত ক্ষুণ্ণ হৈ বিজেপিত যোগদান পাঁচৰো অধিক কংগ্ৰেছীয়ে যে গ্ৰাছৰুট লেভেলত কাম কৰে তেওঁলোকে আহি যোগদান কৰিছে বিজেপিত। চামগুৰিত কংগ্ৰেছৰ ৰাজনীতি নচলিব বুলি হুংকাৰ কৰিছে মাত্ৰ এদিন পূৰ্বে যিসকল কংগ্ৰেছী আছিল আৰু এদিন পিছতে যিসকল বিজেপি হৈছে। ৰকিবুল হুছেইনৰ কাম কাজত অসন্তুষ্ট হৈ বিজেপিত যোগদান কৰিছে এইসকলে। কলিয়াবৰ জিলা সংখ্যালঘু মৰ্চাৰ সম্পাদকৰ উপস্থিতিত এনেদৰে যোগদান কাৰ্যসূচী অনুষ্ঠিত হয়। বিধায়ক ৰকিবুল হুছেইনৰ ব্যৱহাৰত ক্ষুণ্ণ হৈ বিজেপিত যোগদান কৰিছে পাঁচৰো অধিক কৰ্মীয়ে। চামগুৰিত কংগ্ৰেছৰ ৰাজনীতি নচলিব বুলি হুংকাৰ প্ৰদান কৰিছে এইসকলে। আমি আপোনালোকক দেখুৱাই আছো এয়া যোগদান কাৰ্যসূচী। বিভিন্নজনে এনেদৰে যোগদান কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে। হিন্দু মুছলমান সকলোকে দেখিবলৈ পোৱা গৈছে এই যোগদান কাৰ্যসূচীত। আপুনি ভালদৰে চাওক যোগদান কৰা ব্যক্তিসকলৰ মাজত আপুনি মুছলমান ব্যক্তি বা ইছলাম ধৰ্মী লোকসকলকো দেখিবলৈ পাব যিয়ে এনেদৰে বিজেপিত আহি যোগদান কৰিছে। কলিয়াবৰ জিলা সংখ্যালঘু মৰ্চাৰ সম্পাদকৰ উপস্থিতিত এনেদৰে যোগদান কৰা হৈছে। ৰকিবুল হুছেইনৰ ব্যৱহাৰ, ৰকিবুল হুছেইনৰ কৰ্ম এওঁলোক ক্ষুণ্ণ বুলি জানিব পৰা গৈছে। এতিয়া বহুজনে প্ৰশ্ন কৰিছে যে ৰকিবুল হুছেইনে ক'ৰবাত নহয় ক'ৰবাত নিজৰ ব্যৱহাৰৰ জৰিয়তে এটা সেউজীয়া পথ নিৰ্মাণ কৰিছে নেকি বা দলিচা পাৰি দিছে নেকি বিজেপি দললৈ যাবৰ বাবে নিজৰ কৰ্মীসকলক। আমি ইমান দিন 20 বছৰমান কংগ্ৰেছতে আছিলোঁ। আজি বিধায়ক ৰকিবুল হুছেইনৰ ব্যৱহাৰ দেখি আমি কংগ্ৰেছ দল ত্যাগ কৰিছোঁ। হা, আৰু কংগ্ৰেছৰ ৰাজনীতি নচলিব চামগুৰিত। হা, আমি আজি কমেও 500 মানুহ বিজেপিত যোগদান কৰিছোঁ আৰু ৰকিবুলৰ ৰাজনীতি ইয়াত চামগুৰি নচলে। আমাৰ আজিৰ সভাত বিজেপিৰ সংখ্যালঘু মৰ্চা ৰচিদুল হক, কাঠপৰা আব্দুল খালেক, আজিত মাষ্টৰ চাহাব আৰু আজিত মাষ্টৰ চাহাব আৰু বহুত কৰ্মী ইয়াত আছে। আমি 3-4-5 মানুহ আমি বিজেপিত যোগদান হৈছোঁ। আমাৰ MLAৰ ব্যৱহাৰ পাতি ভাল নহয়, আজি আমাৰ লগত দুৰ্ব্যৱহাৰ কৰিছে, সেইকাৰণে মানে ত্যাগ কৰিছোঁ। আমি অনুষ্ঠানৰ মানে এটা চান্দাৰ কাৰণে গৈছিলোঁ, আমাৰ লগত দুৰ্ব্যৱহাৰ কৰিছে, সেইকাৰণে মানে আগৰ পৰাই দুৰ্ব্যৱহাৰ কৰি থাকে, অসন্তুষ্ট হৈ আমি দলখন ত্যাগ কৰিছোঁ। হয়, শালপাৰা আৰু কাঠপাৰা পঞ্চায়তৰ বৃহৎ সংখ্যক কংগ্ৰেছ কৰ্মীয়ে কংগ্ৰেছ ত্যাগ কৰি আমাৰ ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিব এটা আলোচনা হৈছে। গতিকে ৰকিবুল হুছেইনৰ মানে ব্যৱহাৰত অসন্তুষ্ট হৈ, তেখেতৰ ব্যৱহাৰৰ প্ৰতি অসন্তুষ্ট হৈ কিছুমান মানে পুৰণা কংগ্ৰেছ কৰ্মীয়ে দল ত্যাগ কৰিছে আৰু ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিব। মই ইয়াত সংখ্যালঘুৰ লাওখা উপসভাপতি আৰু আপোনাৰ কলিয়াবৰ সংখ্যালঘুৰ সম্পাদক আৰু আমাৰ এজন বিজেপি দলৰ নেতা আজিম ছাৰ আৰু কাঠপাৰা আব্দুল আজিজ চাহাব আছিল। গতিকে বৃহৎ সংখ্যক ৰাইজ ইয়াত মানে আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতি সন্তুষ্ট হৈ, দলৰ আদৰ্শ নীতিৰ প্ৰতি সন্তুষ্ট হৈ ভাৰতীয় জনতা দলত যোগদান কৰিব।